এখন হৈছে আজি হৈ যোৱা মেট্ৰিক পৰীক্ষাৰ আছামিছৰ কুৱেশ্যন পেপাৰ। এইটো হৈছে গ্ৰুপ এৰ 75 মাৰ্কছৰ কুৱেশ্যনখিনি। এইটো 1 নম্বৰ প্ৰশ্ন। সকলোৱে কৈছে প্ৰশ্ন বহুত সহজ আছিল। তাৰপিছত এইফালে যদি যাওঁ 9 নম্বৰটো 3 মাৰ্কছৰ আছিল, নাইবা দিয়া আছে দুটাৰ পৰা যিকোনো এটা। তাৰপিছত প্ৰশ্ন দেখিছোঁ বহুত সহজেই। তাৰপিছত 13 নম্বৰ, আকৌ এইফালে 14 নম্বৰটো, তাৰপিছত 15 নম্বৰটো নাইবা দিয়া আছে দুটাৰ পৰা যিকোনো এটা। তাৰপিছত আকৌ 16 নম্বৰ এইবিলাক সন্ধি ভাঙা গ্ৰামাৰ ছেকশ্যনটো আৰু পিছতে ৰচনা আহিছে তোমাৰ প্ৰিয় সাহিত্যিক, বৃত্তিমূলক শিক্ষা আৰু গ্ৰন্থমেলা। ৰচনাকেইটা সহজে আহিছে। এইফালে এইখিনি দ্ৰুত পাঠৰ পৰা। তাৰপিছত এইখিনিৰ পৰা ইয়াৰ মুখভাৱটো লিখিব দিছে, পঢ়ি পেলাই বুজি। এইটো ছেকশ্যন বি, গ্ৰুপ বিৰ যিটো 25 মাৰ্কৰ, এইটো হৈছে 25 মাৰ্কৰ প্ৰশ্নখিনি। ছেকশ্যন অৰ্থাৎ গ্ৰুপ এত আছিল আমাৰ 75 মাৰ্কছ আৰু গ্ৰুপ বিত আছিল 25 মাৰ্কছ। এইটো হৈছে ইয়াৰ প্ৰশ্ন। গ্ৰামাৰকেইটাও ইমান টান অহা নাই, সহজে আহিছে। এইটো আছিল আজি হৈ যোৱা অসমীয়াৰ প্ৰশ্নখন।